নমস্কার, এই মুহূর্তত আহি পৰিছে আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 21 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ। দৰ্শকসকল, নোৱাগাঁৱত লোমহৰ শোক ঘটনা। পত্নীক উপৰ্যুপৰি ডেকাৰেৰে আঘাত কৰি পলায়ন স্বামীৰ। নোৱাগাঁও জিলাৰ কটিয়াতলিত ডুবুকিত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। পত্নীক ডেকাৰেৰে আঘাত কৰি স্বামী পলায়ন কৰাৰ অভিযোগ। দীৰ্ঘদিন ধৰি চলি থকা পাৰিবাৰিক অশান্তিৰ বাবে নোৱাগাঁও জিলাৰ কটিয়াতলি আৰক্ষী চকী অন্তৰ্গত ডুবুকি গান গাঁৱৰ শ্বহীদ আলীৰ পত্নীক ডেকাৰেৰে আঘাত কৰি পলায়ন কৰাৰ অভিযোগ উঠিছে। দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ 2 নম্বৰ খবৰটো। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুদিনীয়া কাৰ্যসূচীৰে আজি উত্তৰাখণ্ড ভ্ৰমণ আৰম্ভ কৰে। দৰ্শকসকল, এই মুহূৰ্তত জনাবলৈ লৈছো কেদাৰনাথ ধামত উপস্থিত হৈ বাবা কেদাৰনাথক দৰ্শন কৰে, ৰুদ্ৰাভিষেক অনুষ্ঠানত অংশগ্ৰহণ কৰে। বাবা কেদাৰনাথৰ দৰ্শনৰ সময়ত তেওঁ হিমাচলী টুপি আৰু এটা বিশেষ পোচাক চোলা টোৰা পিন্ধিছিল। আৰু এই সময়ছোৱাত তেওঁৰ সৈতে উত্তৰাখণ্ডৰ ৰাজ্যপাল গুৰুমিত সিং আৰু মুখ্যমন্ত্ৰী পুষ্কৰ সিং দামিতো উপস্থিত আছিল। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কেদাৰনাথ ধামত 9.7 কিলোমিটাৰ দৈৰ্ঘৰে ৰূপৱে প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। জানিব পৰা মতে 946 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া এই ৰূপৱেটো গৌৰীকুণ্ডৰ পৰা আৰম্ভ হৈ কেদাৰনাথ ধামলৈ আহিব আৰু আগন্তুক 5-6 বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব। কেদাৰনাথৰ দৰ্শনৰ পিছত প্ৰধানমন্ত্ৰীগৰাকীয়ে আদি শংকৰাচাৰ্যৰ সমাধিত উপস্থিত হয়। প্ৰধানমন্ত্ৰী মোদীয়ে তীৰ্থযাত্ৰী আৰু ভিৰ নিয়ন্ত্ৰণৰ সুবিধাৰ বাবে কেদাৰনাথ নিৰ্মাণ কৰা নতুন মধ্যাকিনী আস্থাপথ আৰু সৰস্বতী আস্থাপথ পৰিদৰ্শন কৰে আৰু কেদাৰনাথ পুনৰ্বিকাশ প্ৰকল্পত কাম কৰে শ্ৰমজীৱনীৰ সৈতে বাৰ্তালাপ কৰে। আগবাঢ়িছো আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। ডিব্ৰুগড়ৰ DTOৰ বাসগৃহত উদ্ধাৰ, লাখ লাখ টকা। DTO সঞ্জীৱ হাজৰিকাৰ বাসগৃহত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান, আৰু এই অভিযানত জব্দ হৈছে 7,03,800 টকা। 87,000 পুৰণি নোট জব্দ DTO সঞ্জীৱ হাজৰিকাৰ বাসগৃহত। বৰ্তমানেও অব্যাহত আছে এই অভিযান। এই মুহূৰ্তত আগবাঢ়িছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, ভয়ংকৰ অগ্নিকাণ্ডত খহি পৰিল মছজিদৰ গুম্বুজ। জাকাৰ্টাত সংঘটিত হৈছে এই ঘটনা। জুই লেলিহান শিখাই চানিত ধৰিলে সমগ্ৰ মছজিদ। জাকাৰ্টা ইছলামিক চেণ্টাৰ ভৱনৰ চৌহদত এই অগ্নিকাণ্ডৰ সূত্ৰপাত। কেমেৰাত আবদ্ধ হৈ পৰিছে গম্বুজ খহি পৰাৰ সমগ্ৰ দৃশ্য। দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। এটা ডাঙৰ খবৰ। দৰ্শকসকল, মৰিগাঁৱৰ বুঢ়ামাৰীৰ মৃত্যুৰ ৰহস্য অফাদিল। স্বামীয়ে গুচিয়াই মৰিয়াই হত্যা কৰিলে পত্নীক। মৰিগাঁৱৰ মায়ংগৰ বৰদিয়া ফাবাখিতৰ বুঢ়াৰীৰ মৃতদেহ ৰহস্য অফাদিল। মায়ং থানাৰ অন্তৰ্গত ফাবকাতি বৰদিয়াত এগৰাকী বুঢ়াৰীৰ ৰহস্যজনক মৃত্যুৰ তথ্য অৱশেষত ওলাই পৰিছে। বুঢ়াৰীগৰাকীক হত্যা কৰিছিল স্বামীয়ে। লম্পট চৰিত্ৰ বলোৰাম মণ্ডলে যোৱা 17 অক্টোবৰৰ পুৱাৰ ভাগত গুচিয়াই মৰিয়াই হত্যা কৰিছিল পত্নীক মল্লিকা মণ্ডলক। আৰক্ষীৰ আগত দিয়া বাক্য অনুসৰি আক্ৰমণ কৰি উঠে, কিন্তু ভবা নাছিল পত্নীৰ মৃত্যু হৈ যাব বুলি। আৰু এই ঘটনা সন্দৰ্ভত জানিব পৰা অনুসৰি এগৰাকী যুৱতীৰ সৈতে পৰকীয়া প্ৰেম আছিল বলোৰামৰ। পত্নীয়ে মল্লিকা মণ্ডলে সেই কথাৰ প্ৰতিবাদ কৰাৰ বাবে এই জঘন্য ঘটনা সংঘটিত কৰে স্বামী বলোৰামে। আগবাঢ়িছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, আজি হৈছে শুক্ৰবাৰ আৰু আজি অৰুণাচল প্ৰদেশৰ আপাৰ চিয়াং জিলাৰ চিংগিং গাঁৱত ভাৰতীয় সেনাৰ এখন হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হোৱাৰ খবৰ আহিছে। কিংগৰ সমীপত সেনাৰ দল ৰুদ্ৰ চোপাৰখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ লগে লগে উদ্ধাৰকাৰী দল ঘটনাস্থলীলৈ প্ৰেৰণ কৰা হৈছে। জানিব পৰা মতে টুটিং হেডকোৱাৰ্টাৰৰ পৰা
পঁচিশ কিলোমিটার নিলগত এই ঘটনাটি সংঘটিত হয়েছে। দুর্ঘটনাটি সংঘটিত হওয়া অঞ্চলটলৈ যাবলৈ কোনো ধরনের পথ নোহার বাবে উদ্ধার কার্য চলাত যথেষ্ট অসুবিধার সম্মুখীন হয়েছে অভিযানকারী দলের। হিন্দুস্তান এরোনটিক্স লিমিটেড ভারতীয় সেনার বাবে নির্মাণ করা রুদ্র হয়েছে এখন আক্রমণকারী হেলিকপ্টার। আজি আপার সিয়াং জেলার থুটিং হেডকোয়ার্টারপা পঁচিশ কিলোমিটার নিলগর সিঙ্গিং গাঁত সেনার এখন সুপার দুর্ঘটনাগ্রস্ত হয়। আর দুর্ঘটনা সংঘটিত অঞ্চলটির সঙ্গে ভাটপথের কোনো সংযোগ নাই। উদ্ধারকারী দল প্রেরণ করাও হয়েছে, প্রতিরক্ষা বিভাগের এই তথ্য প্রদান করাও হয়েছে। দিবলৈ লৈছো সন্ধিয়ার আন এটা খবর। জিএমসির এক বৃহৎ কেলেঙ্কারি সংঘটিত হয়েছে। এই কেলেঙ্কারিত সাত অভিযুক্তক সিএম ভিজিলেন্স গ্রেপ্তার করেছে। বর্তমান অভিযুক্ত কেজনক সিএম ভিজিলেন্সত জেরা অব্যাহত রাখিছে। গুহাটি পৌর নিগমত বোকা নিষ্কাশন কেলেঙ্কারি সংঘটিত হয়েছে। সিএম ভিজিলেন্স গ্রেপ্তার করা লোক কেজন হয়েছে এলিন বেগম, চিত্তরঞ্জন দত্ত গগৈ, আসিফ আহমেদ, হিরণ বর্মন, শঙ্কর মেদি, অভিযন্তা সীমান্ত জ্যোতি বড়ুয়া আর পাঁচ অভিযুক্ত আর ও এস ডি বাবুলাল শর্মা আর দিনশান গ্লোবেলর ম্যানেজার দীনেশ জয়সওয়ালকু গ্রেপ্তার করা হয়েছে। পৌর নিগমের সমন্বয় কক্ষত সভা চলি থাকার সময়তে সিএম ভিজিলেন্স এই অভিযন্তাকারী কেগারী গ্রেপ্তার করেছে। জানিপর মতে বর্তমানেও এই সভাকক্ষত আছে সিএম ভিজিলেন্স লোক সকল। আজির সন্ধিয়ার শেষের খবরটি হয়েছে, দর্শক উত্তর পূর্বাঞ্চলের দুই রাজ্য ত্রিপুরা আর অরুণাচল প্রদেশ ভ্রমণ করব দেশের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। এই কথা জানিবলৈ দিয়ে ত্রিপুরার মুখ্যমন্ত্রী মালিক সাহাই। সাহাই কয় অক্টোবর মাসের শেষের ফালে একাধিক প্রকল্পর শুভারম্ভর উদ্দেশ্যে উত্তর পূবলৈ আহিব দেশের প্রধানমন্ত্রীগী। উল্লেখ যে পি এম আইর অধীনত নির্মিত আবাসিক গোটসমূহ উদ্বোধন করব দেশের প্রধানমন্ত্রীগীয়ে। আনহাতে নরেন্দ্র মোদিয়ে ত্রিপুরার অরুণাচল ভ্রমণ করার কথাও কৈছে। অরুণাচলের ধনীপুলু বিমানবন্দর প্রধানমন্ত্রীগী আনুষ্ঠানিকভাবে উদ্বোধন করব বলে ত্রিপুরার মুখ্যমন্ত্রীগীক উল্লেখ করে। দর্শক এই ভিডিওটির মাধ্যমে আজির সন্ধিয়ার এই কেটা খবর চমুকই আপনার আগত দিবলৈ চেষ্টা করলো।